Hello friends, স্বাগতম জনাইছো জেবি ষ্টুডিও ইউটিউব চেনেললৈ। মই আজি আপোনালোকক এই ভিডিঅ'টোত SSC MTS ৰ পোষ্টটো কেনেকৈ এপ্লাই কৰিব সেই বিষয়ে দেখুৱাই আছো। কেৱল আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ এটা সৰু ৰিকুৱেষ্ট যে আপোনালোকে যদি এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল নটিফিকেশনটো অন কৰি ৰাখিব। তেনেহলে পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰক। ওপেন কৰি আপোনালোকে সাৰ্চ বাৰত টাইপ কৰক SSC বুলি। সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহিব। তাৰ পিছত আপোনালোকে প্ৰথম যিটো অপচন দেখা পাইছে ষ্টাফ সিলেকশন কমিশন বুলি তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকক SSCৰ মেইন ৱেবসাইটলৈ লৈ যাব। তাৰ পিছত আপোনালোকে যদি আগতে কেতিয়াও SSC এপ্লাই কৰা নাই বা ৰেজিষ্ট্ৰেচন কৰা নাই তেতিয়াহলে আপোনালোকে এই যিটো অপচন দেখা পাইছে নিউ ইউজাৰ ৰেজিষ্টাৰ নাও বুলি তাত ক্লিক কৰি আপোনালোকে ৰেজিষ্ট্ৰেচনটো কৰি ল'ব। যদি আপোনালোকে আগতে ৰেজিষ্ট্ৰেচন কৰিছে তেতিয়াহলে আপোনালোকে ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ আৰু পাছৱৰ্ডটো ইয়াতে টাইপ কৰি কাষৰ এই কেপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰি এই লগইনত ক্লিক কৰিব। লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব। একেবাৰে ওপৰত আপোনালোকে দেখা পাব মাল্টিটাস্কিং ষ্টাফ নন টেকনিক্যাল ষ্টাফ এক্সামিনেশ্যন 2020 আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 5 ফেব্ৰুৱাৰী 2021 আৰু আবেদনৰ অন্তিম তাৰিখ 21 মাৰ্চ 2021 আৰু অনলাইন ফিজ পেমেন্টৰ লাষ্ট ডেট 23 মাৰ্চ 2021 আৰু অফলাইন চালানৰ লাষ্ট ডেট 25 মাৰ্চ 2021 আৰু SBI চালান দিয়াৰ লাষ্ট ডেট 29 মাৰ্চ 2021। সো আপোনালোকে এই ডেট কেইটা ভালদৰে চাই লওক, মনত ৰাখক আপোনালোকে। তাৰ পিছত আপোনালোকে এপ্লাই কৰিবৰ কাৰণে এই যিটো এপ্লাই বুলি লিখা আছে তাত ক্লিক কৰিব। এপ্লাইত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মটো এনেদৰে ওপেন হ'ব। এপ্লিকেশ্যন ফৰ্মত কিছুমান এপ্লাই কৰাই থাকিব, যিহেতু আপোনালোকে ৰেজিষ্ট্ৰেচনৰ সময়ত কিছুমান এপ্লাই কৰিছিলে গতিকে কিছুমান এপ্লাই কৰাই থাকিব। তাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে এক্সাম চেণ্টাৰটো সিলেক্ট কৰিব লাগিব। আপোনালোকে তিনিটা চেণ্টাৰ চুজ কৰিব লাগিব। তাৰ পিছত আপোনালোকে যদি এক সাৰ্ভিসম্যান হয় তেতিয়াহলে ইয়াতে ইয়েস সিলেক্ট কৰিব লাগিব, যদি নহয় তেতিয়াহলে আপোনালোকে ইয়াতে নো সিলেক্ট কৰিব লাগিব। তাৰ পিছত আকৌ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে যদি এছ ৰিলেকশ্যন হয় তেতিয়াহলে ইয়েস সিলেক্ট কৰিব, যদি নহয় নো সিলেক্ট কৰিব। তাৰ পিছত আপোনালোকে ইয়াতে ষ্টেট প্ৰিফাৰেন্সটো দিব লাগিব। আপুনি যোনটো ষ্টেট ল'ব বিচাৰে সেইটো দিব লাগিব। ইয়াতে প্ৰথমতে আপোনালোকে তাৰ কাৰণে ডিটেইলছটোত ক্লিক কৰিব। কি আছে প্ৰথমতে চাই লওঁ। ডিটেইলছত ক্লিক কৰাৰ লগে লগে ইয়াতে বহুকেইটা ষ্টেট আহিছে। তাৰপিছত তাৰ এগেইনষ্টত ষ্টেটৰ কিছুমান কোড আহিছে। যদি মই আসাম ষ্টেট লওঁ, ইয়াতে আসাম ষ্টেট যদি লওঁ তেতিয়াহলে মই আৰ বুলি টাইপ কৰিব লাগিব। আৰু বহুকেইটা ষ্টেট ল'ব পাৰিব আপোনালোকে, 4-5টা মান ষ্টেট আপোনাৰ ইচ্ছা অনুযায়ী ল'ব পাৰিব। আৰু যদি আপোনালোকে কেৱল আসামে ল'ব বিচাৰে, যদি অসমত বসবাস কৰে তেতিয়াহলে আপোনালোকে কেৱল আৰ টাইপ কৰিব লাগিব আৰু বাকিখিনি এক্স বুলি টাইপ কৰিব লাগিব। সো মই আপোনালোকক দেখুৱাই দি আছো। এয়া মই প্ৰথম আৰ বুলি টাইপ কৰিছোঁ, বাকিকেইটা এক্স বুলি টাইপ কৰিছোঁ। তাৰ পিছত আপোনালোকে আকৌ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন সেইটো মই যদি হায়াৰ সেকেন্ডাৰী লেভেল দিওঁ তেতিয়াহলে
তাৰ পিছত নেক্সট আপোনালোকে ইয়াতে ডিটেইলছ অফ কোৱালিফাইং এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইটো আপোনালোকে 10 ষ্টেণ্ডাৰ্ড নে ইকুইভেলেণ্ট টু 10 ষ্টেণ্ডাৰ্ড কোনটো হয় আপোনালোকে ইয়াতে সিলেক্ট কৰক সিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে ষ্টেটটো ক্লিক কৰাৰ পিছত আপোনালোকে ষ্টেটাছটো ইয়াতে সিলেক্ট কৰক ষ্টাডি কৰি আছে নে পাছ কৰিছে যদি পাছ কৰিছে ইয়াতে পাছ বুলি সিলেক্ট কৰক তাৰ পিছত পাছিং ইয়াৰটো আপোনালোকে ইয়াতে সিলেক্ট কৰক কোন চনত পাছ কৰিছে আৰু ষ্টেটটো ইয়াতে টাইপ কৰক বোৰ্ড নেম বা ইউনিভাৰ্চিটিৰ নেমটো ইয়াতে সিলেক্ট কৰক ৰোল নম্বৰটো ইয়াতে সিলেক্ট কৰক টাইপ কৰক তাৰ পিছত আপোনালোকৰ যেটো পাৰ্সেন্টেজ সেইটো ইয়াতে টাইপ কৰক যদি পাৰ্সেন্টেজ নাই CGPA আছে তেতিয়াহলে আপোনালোকে CGPA টো ইয়াতে টাইপ কৰিব পাৰিব তাৰ পিছত 22 নম্বৰটো আপোনালোকে yes সিলেক্ট কৰক নো সিলেক্ট কৰিলেও কোনো কথা নাই যিকোনো এটা সিলেক্ট কৰিব পাৰিব আপোনালোকে তাৰ পিছত আকৌ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে পাসপোৰ্ট সাইজ ফটো আৰু সিগনেচাৰ আপলোড দিব লাগিব ইয়াতে পাসপোৰ্ট সাইজ ফটোটোৰ সাইজ 20 KB পৰা 50 KB ভিতৰ হ'ব লাগিব আৰু ফৰমেটটো JPEG বা JPG ফৰমেটত হ'ব লাগিব আৰু ইমেজ সাইজটো 3.5 into 4.5 হ'ব লাগিব আৰু ফটোৰ তলত এটা ডেট থাকিব লাগিব আৰু ফটোটো 3 মাহৰ বেছি পুৰণা হ'ব নালাগিব আৰু ইয়াতে সিগনেচাৰৰ সাইজটো 10 KB পৰা 20 KB ভিতৰ হ'ব লাগিব আৰু সাইজটো 4.0 into 2.0 হ'ব লাগিব তাৰ পিছত আপোনালোকে ইয়াতে ফটো আৰু সিগনেচাৰটো আপলোড কৰাৰ পিছত আপোনালোকে ফটো যেটো তাৰিখ দিয়া গৈছে বা যোনদিনা ফটোটো তুলিছে সেই ফটোৰ তাৰিখটো ইয়াতে সিলেক্ট কৰিব লাগিব তাৰ পিছত আপোনালোকে ইয়াতে yes ক্লিক কৰিব লাগিব তাৰ পিছত আপোনালোকে এই ডিক্লাৰেচনটো ইয়াতে I agree ক্লিক কৰিব লাগিব তাৰ পিছত ক্লিক কৰি আপোনালোকে এই যেটো ক্যাপচা কোড আছে এই ক্যাপচা কোডটো আপোনালোকে ইয়াতে টাইপ কৰি এই প্ৰিভিউটোত ক্লিক কৰিব প্ৰিভিউত ক্লিক কৰাৰ পিছত আপোনালোকৰ ফৰ্মটো এনেদৰে ওপেন হ'ব তাৰ পিছত আপোনালোকে ইয়াতে চেক কৰিব পাৰিব সকলোখিনি ঠিকে হৈছে নে নাই এপ্লাই কৰাত আপোনালোকে চেক কৰি চাব পাৰিব ইয়াতে যদি কিবা যদি ভুল হৈছে তেতিয়া হলে আপোনালোকে তলত এই যেটো এডিট মডিফাই বুলি লিখা আছে তাত ক্লিক কৰিব আৰু যদি সকলোখিনি ঠিকে আছে তেতিয়া হলে আপোনালোকে সাবমিটত ক্লিক কৰিব তাৰ পিছত ওকেত ক্লিক কৰিব ওকেত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যেটো এপ্লাই সেই এপ্লাইটো কমপ্লিট হৈ গ'ল আৰু যি সকলে পেমেন্ট দিব লাগে ST SC কাষ্টৰ বাহিৰে যিবিলাক OBC বা বেলেগ কাষ্ট তেওঁলোকে এটা পেমেন্ট কৰিব লাগিব তাৰ কাৰণে আপোনালোকে এই পেমেন্ট অপচনত গৈ আপোনালোকে পেমেন্টটো দিব লাগিব তাৰ পিছত আপোনালোকে এই প্ৰিন্টত ক্লিক কৰি আপোনালোকে নিজৰ একনলেজমেন্টখন উলাই ল'ব পাৰিব আজিলৈ ভিডিওটো এইখিনিয়ে ভিডিওটো চাই যদি আপোনালোকে বুজাত কিবা অসুবিধা পাইছে তেতিয়া হলে মোক কমেন্টত কমেন্ট কৰি সুধিব পাৰিব তো আপোনালোকক পুনৰ নতুন এটা ভিডিওত আকৌ লগ পাম তো আজিলৈ ধন্যবাদ